দৰং জিলা আয়ুক্তৰ কাৰ্যালয়ত ব্যাপক দুৰ্নীতি। নিবাৰণ বৰা নামৰ ঠিকাদাৰজনৰ বিৰুদ্ধে কেলেংকাৰীৰ অভিযোগ। জি এছ টি নম্বৰৰ জালিয়াতিৰে 100 কোটি টকা লুণ্ঠনৰ অভিযোগ। আৰ টি আইৰ তথ্যত পোহৰলৈ আহিছে এই কেলেংকাৰী। ঠিকাদাৰ নিবাৰণ বৰাই আমাৰ বৰ্তমানৰ ডি ডি চি পংকজ ডেকাৰ নেতৃত্বত এক লাখ 75,000 টকা বিল আদায় কৰিছে নিবাৰণ বৰাক, যিটো বৰ্তমান খুচুৰা বজাৰ মূল্য হ'ল 75,000। ব্যাপক দুৰ্নীতি আহি পাইছে দৰং জিলা আয়ুক্তৰ কাৰ্যালয়ত। নিবাৰণ বৰা নামৰ এজন ঠিকাদাৰে এই কেলেংকাৰী সংঘটিত কৰা বুলি দাবী আৰ টি আই কৰ্মী হিতেশ ডেকাৰ। সংবাদ মেল পাতি হিতেশ ডেকাৰ অভিযোগ, জিলা উন্নয়ন আয়ুক্ত পংকজ ডেকাৰ সৈতে মিলি কেলেংকাৰী সংঘটিত কৰিছে নিবাৰণ বৰাই। শেহতীয়াকৈ স্মাৰ্ট বোৰ্ড যোগান ধৰাৰ নামতো নিবাৰণ বৰাই বৃহৎ দুৰ্নীতি সংঘটিত কৰাৰ অভিযোগ হিতেশ ডেকাৰ। 75,000 টকীয়া স্মাৰ্ট বোৰ্ডৰ নামত 1,75,000 সংগ্ৰহৰ অভিযোগ। 23খন স্মাৰ্ট বোৰ্ডৰ নামত 40,24,000 মোকলাই নিয়াৰ ভয়ংকৰ অভিযোগ আৰ টি আই কৰ্মীগৰাকীয়ে। সেই অনুসৰি প্ৰায় 22 লাখ টকা আত্মসাতৰ অভিযোগ নিবাৰণ বৰাৰ বিৰুদ্ধে। 23টা চাপ্লাই দিছিলে যাৰ বজাৰ মূল্য খুচুৰা বজাৰ মূল্য হ'ল আজিৰ ডেটত 75,000 টকা। সেই ঠিকাদাৰ বিতৰ্কীয় ঠিকাদাৰ নিবাৰণ বৰাক কোনো টেণ্ডাৰৰ প্ৰচেছ নোহোৱাকৈ নিয়মমতে 5 লাখ টকাৰ ওপৰত টেণ্ডাৰ কৰিব লাগিলে, এটা অনলাইন প্ৰচেছ আছে, অনলাইনত তেওঁলোকে এৰি দিব লাগে। অনলাইনত নিদি তেওঁ কি মেনেজ কৰি তেওঁক সেই কামৰ অনুদানটো দিছিল আমি নাজানো, কিন্তু যিটো বজাৰ মূল্য আজিৰ ডেটত 75,000 টকা, 1,75,000 মিনিমাম 1 লাখ টকাৰ ওপৰত এই লাভ কৰাৰ সুবিধা দিছে ডি ডি চি পংকজ ডেকাই। প্ৰত্যেকটো নিবাৰণ বৰাৰ ডকুমেণ্টত বিসংগতি, প্ৰত্যেকটোত কিবা এটা ক'ব গ'লে আমি যে কোনোবাই যদি অভিযোগ দিবলৈ যায় গুৰুত্ব নিদিয়ে। নিবাৰণ বৰা বা যিজন ঠিকাদাৰ আছে লুটি পুতি খাইছে ডি চি অফিচটো। কেৱল ইমানেই নহয়, বানপানীৰ সময়তো জেনেৰেটৰ সংস্থাপনৰ নামত লুণ্ঠন চলোৱাৰ অভিযোগ। 2টা জেনেৰেটৰৰ ভাড়া 21,66,000 টকা সংগ্ৰহ কৰাৰ অভিযোগ তোলে সংবাদমেলতে। বানপানীৰ সময়ত এটা ডি জি বহাইছে, সেইটো ভাড়াত আনে তেওঁলোকৰ পৰা অৰ্ডাৰ কপি লৈ ভাড়াত আনি এটা জেনেৰেটৰ বহাইছে যাত 45 kV। ইতিমধ্যে মই এই যাৰ জেনেৰেটৰটো যাৰ আছিলে তেওঁৰ মালিকৰ লগত মই কথা পাতিছোঁ, এটা জেনেৰেটৰ পৰা মানে পৃথকে বিল তেওঁ ছাবমিট কৰি 16 লাখৰো অধিক টকা তেওঁ আদায় কৰিছে। এই কেলেংকাৰীৰ তদন্ত কৰিবলৈ মুখ্যমন্ত্ৰীক আহ্বান জনাইছে আৰ টি আই কৰ্মী হিতেশ ডেকা। বীৰেঞ্জী কুমাৰ ডেকা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।